মৰমৰ ছাত্ৰ-ছাত্ৰীসকল, মোৰ অসমীয়া পাঠদানলৈ তোমালোকক পুনৰ স্বাগতম জনাইছোঁ। মই আজি তোমালোকৰ বাবে লৈ আহিছোঁ এখন ৰচনা, শিৰোনাম অসমৰ কুটিৰ শিল্প। আৰম্ভণি অসমৰ কুটিৰ শিল্পসমূহ উন্নয়নৰ উপায় সামৰণি। আৰম্ভণি শিল্পকলাই এটা জাতিৰ স্বৰূপ সমগ্ৰ বিশ্বত দাঙি ধৰে। বিভিন্ন স্থাপত্য, ভাস্কৰ্য, চিত্ৰ, আখ্যান, উপাখ্যান, সুৰ লয়ৰ সমাহাৰেই শিল্পকলাৰ স্বৰূপ, আৰু এই কলাক মধ্যমণি স্বৰূপে লৈ অসমত বিকশিত হোৱা কুটিৰ শিল্প অতুলনীয় আৰু গৌৰৱোজ্জ্বল। প্ৰাচীন কালৰে পৰা মানুহে দৈনন্দিন জীৱনৰ প্ৰয়োজনীয় সামগ্ৰীবোৰ নিজ হাতে তৈয়াৰ কৰি লৈছিল। কুটিৰ শব্দৰ অভিধানিক অৰ্থ সৰু বজাঘৰ, অৰ্থাৎ এটি সাধাৰণ কুটিৰতি সামান্য সা সঁজুলিৰে প্ৰয়োজনীয় সামগ্ৰী তৈয়াৰ কৰিব পৰা বিদ্যাই কুটিৰ শিল্প। অসমৰ কুটিৰ শিল্পসমূহ অসমীয়া মানুহ অতীতৰে পৰা কৰ্মোদ্যমী তথা প্ৰচুৰ উদ্ভাৱনী ক্ষমতাৰ অধিকাৰী। তাৰ প্ৰমাণ অসমৰ কুটিৰ শিল্পৰ ইতিহাসেই দাঙি ধৰে। অতীতৰ পৰাই অসমৰ বিভিন্ন স্থানত বয়নশিল্প, কাঁহশিল্প, মৃৎশিল্প, অলংকাৰ শিল্প, বাঁহ বেতৰ শিল্প, হাতী দাঁতৰ শিল্প আদিৰ প্ৰচলন আছে। মৃৎশিল্প মৃৎশিল্প পৃথিৱীৰ ভিতৰতে প্ৰাচীনতম কুটিৰ শিল্প। অসমত কুমাৰ আৰু হীৰা সম্প্ৰদায়ৰ লোকসকলে বিভিন্ন মাটিৰ সামগ্ৰী যেনে কলহ, টেকেলি, চাকি, ঘট, ধূনাদানি, বিভিন্ন পুতলা আদি নিৰ্মাণ কৰি আহিছে। অসমৰ সকলো ঠাইতে মৃৎশিল্প আছে যদিও ধুবুৰী জিলাৰ আশাৰীকান্দি মৃৎশিল্পৰ কাৰণে ভাৰতৰ ভিতৰতে বিখ্যাত। বয়নশিল্প বয়নশিল্প বুলিলে মূলতঃ আহোম যুগৰ বস্ত্ৰৰাজিয়ে অতীতৰ পৰা বৰ্তমানলৈকে মান পাই আহিছে। আহোম যুগত মানি বস্ত্ৰস্বৰূপে ব্যৱহৃত হৈছিল মেজাংকৰী আৰু চপাপতীয়া বস্ত্ৰ। চপাপতীয়া বস্ত্ৰ হৈছে পাণ চপা গছৰ পাতত পোহা চুপমতীয়া মুগাৰ বস্ত্ৰ, আৰু মেজাংকৰী হৈছে আঠকৰি গছৰ পাত খোৱা মুগা পলুৰ পৰা তৈয়াৰী বস্ত্ৰ। এই বস্ত্ৰদ্বয়ত অসমৰ প্ৰাচুৰ্য এনে ৰৈ বৈ যোৱা আছিল যে দিল্লীৰ মোগল হেৰেমসমূহত ই আলোড়নৰ সৃষ্টি কৰিছিল। আহোম যুগত পাটৰ চেলেং, মেখেলা, ৰিহা, এৰীৰ চেলেং, মুগাৰ চুৰিয়া, ফুলাম গামোচা, চাপকণ, চোলা আদি অনেক বস্ত্ৰ ঘৰতে তৈয়াৰ কৰি লৈছিল। বাঁহ বেতৰ শিল্প বাঁহৰ উৎপত্তি চীন দেশত, যদিও অসমত মংগোলীয়সকলে বাঁহগছৰ প্ৰচলন ঘটায়। আৰম্ভণিতে গোঁজ পুতি আত্মৰক্ষা কৰা, জেওৰা দিয়া আদিৰ ক্ষেত্ৰতে 550 বিধ বাঁহৰ প্ৰজাতি যেনে বেটি, ভলুকা, জাতি, বিজুলী আদি ব্যৱহাৰ সীমাবদ্ধ আছিল যদিও বৰ্তমান কুটিৰ শিল্পত বাঁহৰ ভূমিকা অন্যতম। বাঁহৰ সৌষ্ঠৱ যদি মাছ মৰা জীয়ৰী বোৱাৰীৰ হাতত জিলিকে জাকৈৰ খালৈৰ ৰূপত, তেন্তে ঘৰ সজা শিল্পটো কোমৰ খুঁটা, পালিক খুঁটা, ঢাপলিকা আদিৰ ৰূপত সজাই তোলে অসমীয়া গৃহ। অতীজতে আভিজাত্যৰ শিৰোভূষণ টুপি জাপিৰ উপৰি হালোৱা জাপি, সৰুদয়া, বৰদয়া আজিও গৌৰৱ। অলংকাৰ শিল্প সোণৰূপৰ অলংকাৰ নিৰ্মাণতো অসমীয়াক কোনেও চেৰ পেলাব নোৱাৰে।
লোকাপাৰ, কেৰু, গামখাৰু, দুগদুগী, জোনবিৰি, ঢোলবিৰি, হেনপতা আঙুঠি, হাতহৰি, হাড় অসমীয়াৰ অতি আপোন অলংকাৰ। আহোম যুগত স্বৰ্গদেউক মৈদাম দিওঁতে দিয়া হৈছিল সহস্ৰ অলংকাৰৰ ভাণ্ডাৰ। মুখ্যতঃ অসমৰ নগাঁও জিলাৰ ৰণথলী বৰপেটা অসমীয়া অলংকাৰৰ বাবে নাম কৰা। কাঁহ পিতল শিল্প অসমৰ এবিধ জনপ্ৰিয় কুটিৰ শিল্প। লোকসমাজত কাঁহৰ কাঁহী বাতি, চৰিয়া, ঘটি, বটা, শৰাই আদিৰ আদৰ আৰু সন্মান আজিও আছে। হাজো আৰু সৰ্থেবাৰী এই শিল্পৰ বাবে বিখ্যাত। ভাস্কৰ্য স্থাপত্য শিল্পটো অসমীয়াৰ নৈপুণ্য চাবলগীয়া। নামঘৰৰ সিংহাসন, ভগৱানৰ মূৰ্তি, ভাওনাৰ মুখা, খোল, মৃদংগ, ঢোল, পেঁপা আদি বাদ্যযন্ত্ৰৰ নিৰ্মাণৰ মাধ্যমেৰে এইবিধ শিল্প জাকত জিলিকা হৈছিল। এসময়ত হাতীদাঁতৰ শিল্পৰ ক্ষেত্ৰতো বৰপেটাৰ নাম আছিল। লোৰ শিল্পৰ ক্ষেত্ৰতো যোৰহাটৰ কমাৰগাঁৱৰ দা কটাৰীৰ মান আজিও উন্নত। উন্নয়নৰ উপায়, এইটো তোমালোকে সমস্যা আৰু সমাধানৰ উপায় বুলি কেতিয়াবা আহিলে তেনেকৈ লিখিব পাৰিবা। অসমত ইমানবোৰ কুটিৰ শিল্প থকা স্বত্বেও আজি অসম আৰ্থিক অনাটনত জৰ্জৰিত। উদ্যোগ ক্ষেত্ৰটো পিছপৰা, কাৰণ বৈজ্ঞানিক যুগৰ বৃহৎ উদ্যোগৰ বৃহৎ পৰিমাণৰ উৎপাদনৰ সৈতে আজিৰ কুটিৰ শিল্পই ফেৰ মাৰি চলিব নোৱাৰা হৈছে। বৃহৎ উদ্যোগৰ জাকজমকীয়া বস্তুৰ প্ৰতি থকা মানুহৰ বাহ্যিক আকৰ্ষণে কুটিৰ শিল্পজাত সামগ্ৰীক ধ্বংসৰ কহবৰলৈ ঠেলি দিছে। বৰ্তমান নৱপ্ৰজন্মৰ লক্ষ্য উদ্দেশ্য উচ্চাভিলাষী বৃত্তিৰ পাকচক্ৰত বন্দী হৈ পৰাৰ ফলত শিল্পক্ষেত্ৰখন একাংশ নিৰক্ষৰ বুঢ়ামেথাৰ দায়িত্বতহে টিকি আছে। চৰকাৰৰ অমনোযোগিতাও প্ৰণিধানযোগ্য। লক্ষণীয় যে কেঁচামাল পৰ্যাপ্ত পৰিমাণে যোগান ধৰিবৰ বাবে কেন্দ্ৰীয় চৰকাৰে যুগুতোৱা নেশ্যনেল মিছন অন বেম্বো টেকন'লজি এণ্ড ডেভেলপমেণ্ট 2004ৰ উদ্যোগত বাঁহ শিল্পৰ উন্নয়নৰ হেতু বৃহৎ পৰিমাণৰ পুঁজি আবণ্টন হৈছিল, কিন্তু আঁচনি ফলপ্ৰসূ নহ'ল। উক্ত কাৰণসমূহলৈ লক্ষ্য কৰি এই কথা স্পষ্ট যে কুটিৰ শিল্পৰ সম্প্ৰসাৰণৰ বাবে অসমীয়াৰ অন্তৰৰ পৰা বিকৃত আধুনিকতাৰ মামৰ আঁতৰাব লাগিব। জাতীয়তাবোধক আগস্থান দি চৰকাৰী সাহায্য আৰু পৃষ্ঠপোষকতাৰ দ্বাৰা কুটিৰ শিল্পক আগবঢ়াই নিবলৈ যত্ন কৰিব লাগিব। লগতে কম সময়ত কম পৰিশ্ৰম আৰু খৰচত কিদৰে অধিক উৎপাদনক্ষম কৰি তুলিব পাৰি তাৰ বাবেও গৱেষণাৰ আৱশ্যক। কুটিৰ শিল্পই সামৰণি। কুটিৰ শিল্পই ব্যক্তিৰ জীৱনৰ প্ৰয়োজনীয়তা পূৰণ কৰাৰ লগতে অৰ্থনৈতিক দিশতো বিশেষ ভূমিকা গ্ৰহণ কৰে। কুটিৰ শিল্পই একোটা জাতিৰ পৰিচয় বিশ্ববাসীৰ আগত দাঙি ধৰে। অসমত এই গৌৰৱোজ্জ্বল শিল্পৰ সংৰক্ষণৰ দায়িত্ব অসমীয়া। ডক্টৰ ভূপেন হাজৰিকাদেৱেও কৈ গৈছে, আমি অসমীয়া নহওঁ দুখীয়া বুলি সান্তনা লভিলে নহ'ব। আজিৰ অসমীয়াই পৰমুখাপেক্ষী নহৈ নিজে হাতে কামে লাগিলেহে কুটিৰ শিল্পই পূৰ্বৰ সজীৱতা ঘূৰাই পাব।
ছাত্ৰ ছাত্ৰীসকল, আজি মই তোমালোকৰ বাবে পুথিভঁৰাল এখন আনিলোঁ আৰু পিছত পুনৰ মই বেলেগ এখন ৰচনা লৈ তোমালোকৰ কাষলৈ আহিম। আজিলৈ আহিছোঁ, ধন্যবাদ।